রেলৰ খুন্দাত ৰাজ্যত পুনৰ মৃত্যু বনৰীয়া হাতীৰ। দুলুং সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা এটা হাতীৰ মৃত্যু শনিবাৰে উত্তৰ অসমৰ লক্ষীমপুৰত সংঘটিত হ'ল শোকাবহ ঘটনা। লক্ষীমপুৰৰ পথালিপাম খণ্ড বন কাৰ্যালয়ৰ অন্তৰ্গত বাঘজানৰ সমীপৰ ৰেলপথত এখন মালবাহী ৰেলে মহতিয়াই নিলে এটি বনৰীয়া হাতী। দুলুং বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল বনৰীয়া হাতীটো। আনহাতে চিলাপথাৰৰ পৰা বঙাইগাঁও অভিমুখী দ্ৰুতবেগী মালবাহী ৰেলখনৰ খুন্দাত ৰেলপথতে মৃত্যু হয় হাতীটোৰ। মৃত হাতীটো ৰেলৰ তলত সোমাই থকাত কেইবা ঘণ্টাজুৰি আবদ্ধ হৈ থাকে ৰেলখন। পথালিপাম বনখণ্ডৰ বনৰক্ষী আৰু বগীনদী আৰক্ষীৰ সহযোগত হাতীৰ মৃতদেহটো অশেষ কষ্টৰে পথৰ পৰা উদ্ধাৰ কৰাতহে ৰেলখন যাবলৈ সক্ষম হয়। ধেমাজিৰ পৰা ললিত শইকীয়াৰ প্ৰতিবেদন, ঈশান নিউজ।